ইয়াৰ ৰাস্তাত ফুৰি আছিলোঁ গধূলি সময়ত, ৰাস্তাত ফুৰি আছিলোঁ, দেখিছোঁ বৰ ধুনীয়া চৰাই এজনী মৰি পৰি আছে। এতিয়া চৰাইজনী মই চিনি পোৱা নাই, বোধ কৰোঁ মইনা চৰাই হ'ব লাগে নেকি, কেনেকৈ বা মৰিলে গম নাপাইছোঁ, ইয়াতে পৰি আছে ৰাস্তাতে, ৰাস্তাৰ সোমাজত পৰি আছে চৰাইজনী, বৰ ধুনীয়া চৰাই, কেনেকৈ বা মৰিলে গম পোৱা নাই, বৰ ধুনীয়া চৰাইজনী, বেয়া লাগিছিল। কোনোবাই মাৰিলে নেকি, মাৰিবলৈতো ঘাঁহ চাহ নাই বাৰু, ই চাগে উৰি আছিলে উৰি থাকোঁতে ক'ৰবাত খুন্দা খাই মৰিলে, দুখ পাই মৰিছে চাগে, নহ'লে অন্য চৰাই আক্ৰমণ কৰিছে, অন্য চৰাই আক্ৰমণ কৰিবলৈ হ'লে ইয়াত ঘাঁহ চাহ নাই দেখোন, নে কিবা বেমাৰ হৈ গৈছে নেকি, বাৰু যি কি নহওক চৰাইজনী বৰ ধুনীয়া, কি চৰাই মই চিনি পোৱা নাই, মই চাব লাগিব, ইয়াক ফটো কেইকপিমান লৈ লওঁ যাতে ইয়াক চিনাক্ত কৰিব পাৰোঁ। ঠিক আছে, ইমান ধুনীয়া চৰাই আছিলে, মইনা চৰাই নেকি জানো, এয়া গধূলি দেখিছে 7:30 বাজিছে, বিয়া মাজত পৰি আছিলে, বৰ ধুনীয়া চৰাইজনী, বেয়া লাগিছে তাই, কি হ'ল এজনী, কি চৰাই হ'ব পাৰে দাদা, মইনা চৰাই নি বাৰু, মইনা চৰাই নিচিনা লাগিছে, শালিকী নিচিনা ন দেখিবলৈ, ঠিক আছে হ'ব দিয়ক, ক'ৰবাত ইয়াক পেলাই দিব লাগে, থকাকে ইয়াত ইয়াত তেজ ওলাই আছে, এইখিনিৰ পৰা এইখিনিৰ পৰা তেজ ওলাই আছে, আৰু এইপিনেও ক'ৰবাত খুন্দা খাইছে ন, তাতো তেজ ওলাই আছে, এইখিনি হ'ব দিয়ক, ইয়াক ক'ৰবাত হাবিত হেৰি কৰি দিয়ক, পেলাই দিয়ক ইয়াক, কিবা নহ'লে মইনা চৰাই তাৰমানে শালিকী প্ৰজাতিৰে হ'ব লাগিব।